কুশল কলিতাৰ মৃত্যু আৰক্ষী জোৱান কুশল কলিতাৰ মৃত্যুৰ পিছতে পৰিয়ালৰ লোকে সন্দেহ প্ৰকাশ কৰিছে কুশল কলিতাৰ হৃদয় বিদাৰক অলিল সমাধিৰ দৃশ্যই ৰাজ্যবাসীৰ কলিজা যেনেকৈ চূৰ্ণ বিচূৰ্ণ কৰিছে তেনেকৈ অসম আৰক্ষীৰ নিৰ্লজ নিৰ্বিকাৰ ভূমিকাৰ প্ৰতি ঘৃণা ক্ষোভেৰে উপচি উঠিছে ৰাজ্যবাসীৰ হৃদয় অসম আৰক্ষীৰ ৰহস্যজনক ভূমিকাৰ প্ৰতি কুশল কলিতাৰ পৰিয়ালেও আনিছে প্ৰশ্ন আৰক্ষীয়ে কুশল কলিতাৰ ফোন পানীত পৰি যোৱা বুলি উল্লেখ কৰি কেৱল মোবাইলৰ কাভাৰটোহে চমজাই দিছিল পৰিয়ালৰ হাতত পৰিয়ালৰ প্ৰশ্ন মোবাইলটো যদি পানীত পৰিছে কভাৰ কেনেকৈ পালে পানীত পৰাৰ আগমুহূৰ্তত কুশল কলিতাই পত্নীৰ সৈতে ভিডিঅ' কলত কথা পাতি থাকোঁতে হঠাৎ মোবাইলটো লুকুৱাই ৰাখি কথা পাতিছিল আৰক্ষী বিষয়াৰ সৈতে পৰিয়ালৰ প্ৰশ্ন কি কথা পাতিছিল আৰক্ষীৰে লক্ষণীয়ভাৱে ছদিন পূৰ্বে কুশল কলিতাই পত্নীক ফোন কৰি কৈছিল ডি এছ পিগৰাকীৰ লগত থাকিবলৈ আৰু ইচ্ছা নাই সোনকালে তাৰ পৰা আঁতৰি অহাৰ ইচ্ছা প্ৰকাশ কৰিছিল কিয় থাকিব বিচৰা নাছিল কুশল কলিতাই ডি এছ পিৰ পি এছ অ' হৈ ইয়াৰ আঁৰত লুকাই আছে নেকি ৰহস্য গোটেই ঘটনাটোক কি হিচাপে যদিও আমি এইকেইদিন আপোনালোকৰ ভাষ্য লৈ আছোঁ তথাপিও কি হিচাপে গ্ৰহণ কৰিছোঁ আগতে কি আছিলে নাজানো কিন্তু ভিডিঅ'বোৰ পাই পাই আমি অনুমান কৰি আছোঁ যে এইটো তাৰ মৃত্যুটো সহজ মৃত্যু নহয় তেখেতৰ লগত কিবা এটা নিশ্চয় হৈছে পানীত কেনেকৈ পৰিল কুশল কলিতা এই সন্দৰ্ভত পৰিয়ালৰ লোকক আৰক্ষীৰ লোকে দিছে দুটাকৈ ভাষ্য এবাৰ কৈছে চিৰিৰ পৰা পিছলি পৰিল আনবাৰ কৈছে বহি থাকোঁতে পানীত বাগৰি পৰিল কিয় আৰক্ষীৰ ভাষ্যত ইমান অমিল 4 মিনিট সাঁতুৰি জীৱন ৰক্ষা কৰিবলৈ চেষ্টা কৰা কুশল কলিতাক বচাবলৈ কিয় তৎপৰতা নেদেখুৱালে এছ পি ডি এছ পিয়ে এজনে ক'লে যে তাৰ ওপৰৰ পৰা নামি হাতে ষ্টেপটোৰ পৰা পিছলি পৰিল আন এজনে কৈছে যে নহয় তাত এটা পলিথিন কিবা পেকেটহে নাছিল তাত বহি আছিল সিটো পিছল খাই পৰিল গতিকে কথা দুটা লৰচৰ পাইছে কুশল কলিতাৰ পৰিয়ালে বিচাৰিছে এই সমগ্ৰ বিষয়টোৰ ন্যায়িক তদন্ত হওক যিখন নাওত উপস্থিত আছিল এছ পি অ' চি ডি এছ পি সেই নাওখনত নাছিল লাইফ জেকেট য'ত নেকি বাৰম্বাৰ কৰি থকা হৈছে কেইবাটাও নাও দুৰ্ঘটনা সংঘটিত হোৱাৰ পিছত লাইফ জেকেটৰ প্ৰাসংগিকতাৰ কথা বাৰম্বাৰ কোৱাৰ পিছতো সেইদিনাখন এজনেও লাইফ জেকেট পৰিধান কৰাটো দূৰৰে কথা আনকি নাওখনত আছিল মাথো এটা লাইফ জেকেট জীৱন গ'লেহে চৰ্চালৈ আহে ৰক্ষা কবচৰ কথা নৌকা যাত্ৰাত এতিয়াও যাত্ৰীয়ে পৰিধান নকৰে লাইফ জেকেট লাইফ জেকেট নিপিন্ধি কুশল কলিতাই প্ৰাণ হেৰুওৱাৰ পাছত পোহৰলৈ আহিছে চৰকাৰে জাৰি কৰা এছ অ' পি ফটোকাৰ ফেন হোৱাৰ কথা নিমাতীৰ নাও দুৰ্ঘটনাত দুজনকৈ লোকে প্ৰাণ হেৰুওৱাৰ পাছত নাও যাত্ৰা কৰিলে লাইফ জেকেট পিন্ধাটো বাধ্যতামূলক কৰিছিল চৰকাৰে ইয়াৰ বাবে চৰকাৰে জাৰি কৰিছিল এছ অ' পি মাজুলীৰ নাৱত লাইফ জেকেট পৰিধান কৰাটো এতিয়া বাধ্যতামূলক অলপ অসুবিধাজনক কিন্তু আমাৰ মানে লাইফৰ কাৰণে পিন্ধিব লাগে নিপিন্ধাটো ভুলো বাৰু তথাপিতো অলপ বস্তুবোৰ মানে অলপ চবৰ কাৰণে পৰিধান কৰাটো অসুবিধা আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ জৰিয়তে আমাৰ যিখিনি নীতি নিৰ্দেশনা দিয়া হৈছিলে কিন্তু লাইফ জেকেট পিন্ধাটো বাধ্যতামূলক কৰাৰ পিছতো ৰাজ্যৰ আন আন পাৰ ঘাটসমূহত কোনো স্থানতে নাও যাত্ৰাৰ সময়ত লাইফ জেকেট নিপিন্ধে যাত্ৰীয়ে অন্যটো বাদেই গুৱাহাটীৰ পাৰ ঘাটসমূহতো লাইফ জেকেট নিপিন্ধাকৈয়ে নাৱত উঠে যাত্ৰী আমিতো যিসকল যাত্ৰী ধৰক আহে বাহিৰৰ পৰা যিবোৰ যাত্ৰী আহে তেওঁলোকক আমি লাইফ জেকেটটো পিন্ধাবলৈ খুব দুৰ্যোগ্য কৰে আৰু পিন্ধিব লাগিবই তেওঁলোকে সেইটোতো বাধ্যতামূলক তাৰপিছত কিছু যাত্ৰী ধৰক যদি 10 জন থাকে 8 জনে পিন্ধিলে ইজনে ক'ব কি গৰম লাগিছে মোৰ সেয়া পিন্ধিব নোৱাৰোঁ মোৰ মানকাছাৰত সংঘটিত দুৰ্ঘটনাৰ সময়ত লাইফ জেকেট পিন্ধা নাছিল কুশল কলিতাই লাইফ জেকেট পিন্ধা নাছিল মানকাছাৰৰ আৰক্ষী অধীক্ষকেও যি সময়ত আৰক্ষী অধীক্ষকগৰাকীয়ে চৰকাৰী বিধি বলবৎ কৰিবলৈ সকলোকে বাধ্য কৰিব লাগিছিল সেই সময়ত নিজেই অমান্য কৰিছিল চৰকাৰী বিধি লাইফ জেকেট পিন্ধা হ'লে সংঘটিত নহ'লহেঁতেন এনে প্ৰাণঘাতী দুৰ্ঘটনা
কিন্তু কিয় বারে বারে অমান্য করা হয় সরকারের নির্দেশনা? কিয় নিজের জীবনক তুচ্ছ করে নাওযাত্রীয় নিপিন্ধে লাইফ জ্যাকেট? কিয় মুখ্যমন্ত্রীর হেলমেট পিন্ধাটো বাধ্যতামূলক করার দরে প্রতিটি কথাতে মুখ্যমন্ত্রীর হস্তক্ষেপলে বাদ চাই থাকে সাধারণ লোকে? একে সময়তে প্রশ্ন উঠিছে, নাওত যাত্রী অনুযায়ী লাইফ জ্যাকেট মজুত থাকেনে? কুশল কলিতার মৃত্যুর পিছত এতিয়া এনে বহু প্রশ্নর উত্থাপন হয়েছে। নাওখন সিঙ্গল ইঞ্জিন চালিত আছিল নাকি সবাতোকৈ ডাঙর প্রশ্ন, কারণ সিঙ্গল ইঞ্জিন চালিত নাও ইতিমধ্যে নিষিদ্ধ করা হয়েছে। দক্ষিণ হালমারা মানকাছাৰ জিলার এসপি আর ডিএসপির নেতৃত্বত ফকিরগঞ্জের বন্দীখানা আরক্ষী চকীলে যাওয়া দলটোয়ে ব্যবহার করা নাওখন আছিল সিঙ্গল ইঞ্জিনের। সেই নাওখনত সংযুক্ত হয়ে আছিল 1200 হর্স পাওয়ারের উচ্চ ক্ষমতা সম্পন্ন মেরাইন ইঞ্জিন। প্রশ্ন হয়, নিমাতীঘাটৰ ফেৰি দুৰ্ঘটনাৰ পাছতে চৰকাৰে ছিংগল ইঞ্জিনৰ নাও নিষিদ্ধ কৰাৰ পাছতো মানকাছৰ শীৰ্ষ আৰক্ষীয়ে কিয় ব্যৱহাৰ কৰিছিল ছিংগল ইঞ্জিনৰ নাও, যিখন নাওৰে গৈ থাকোঁতে ব্ৰহ্মপুত্ৰত পৰি মৃত্যু হ'ল কুশল কলিতাৰ? চৰকাৰী নিৰ্দেশ উলংঘা কৰা দক্ষিণ হালমাৰা মানকাছাৰ জিলাৰ আৰক্ষী অধীক্ষক হৰেণ টকবীৰ বিৰুদ্ধে ব্যৱস্থা লবনে গৃহ বিভাগে? আৰক্ষী জোৱান কুশল কলিতাৰ মৃত্যু, আৰু এই মৃত্যুৰ পিছত যিটো ভিডিঅ' ভাইৰেল হৈছিল, কেনেধৰণে তেওঁ সাঁতুৰি পাৰ হ'বলৈ চেষ্টা কৰিছিল, গতিকে তাকে লৈ যথেষ্টখিনি চাঞ্চল্যৰ সৃষ্টি হৈছিল। এছ পিগৰাকীৰ ওপৰত প্ৰশ্ন উত্থাপন হৈছিল যে তেওঁলোকে সেই সময়ছোৱাত কিহৰ বাবে নাওখনত মুখবধিৰৰ দৰে থিয় হৈ আছিল। তেওঁলোকে উত্তৰ দিছিল, তেওঁলোকে কৈছে, আমি চিঞৰ বাখৰ কৰিছিলোঁ, আমাৰ হাতত একো কৰিব লগা নাছিল, আমি এজনেও সাঁতুৰিব নাজানো। অতি তাৎপৰ্যপূৰ্ণ কথা যে তেওঁলোকে আনকি সাঁতুৰিবও নাজানে। গতিকে য'ত তেওঁলোকৰ শাৰীৰিক অনুশীলনৰ কথা থাকে আৰক্ষীৰ, ত'ত তেওঁলোকে সাঁতুৰিব নাজানে, আৰু সেইবাবে তেওঁলোকে কুশল কলিতাক উদ্ধাৰ কৰিব নোৱাৰিলে। তেওঁলোকে চিঞৰ বাখৰ কৰাৰ বাবে হেনো ওচৰ পাজৰে দুজনমান লোক নামি গৈছিল পানীলৈ আৰু তেওঁলোকে ৰক্ষা কৰিবলৈ চেষ্টা কৰিছিল, কিন্তু কুশল কলিতাৰ মৃত্যু হৈছিল। কিন্তু এই গোটেইখিনি কথা, গোটেইখিনি দৃশ্য তেওঁলোকে কেমেৰাত বন্দী কৰিছিল। তেওঁলোকে উত্তৰ দিছিল, এছ পিগৰাকীয়ে হৰেণ টকবীয়ে উত্তৰ দিছিল যে তেওঁ পৰিয়ালৰ লোকৰ সৈতে কথা পাতি থাকোঁতে পৰি গ'ল, আমি নেদেখিলোঁ। আৰু এনেধৰণৰ কিছু উত্তৰ তেওঁ দিছিল, যিবোৰ টুলুঙা মন্তব্য তেওঁ দিছিল, সেই টুলুঙা মন্তব্য এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। ৰাইজে ন্যায় বিচাৰিছে, কুশল কলিতাৰ পৰিয়ালটোক ন্যায় লাগে। তেওঁলোকে এতিয়া গোটেই ঘটনাটোত ৰহস্য গোন্ধ পাইছে, তেওঁলোকে সন্দেহ প্ৰকাশ কৰিছে, আৰক্ষীৰ ভাষ্যৰ মিল তেওঁলোকে নাই দেখা। যিখিনি তেওঁলোকে সংবাদমেল পাতি আৰক্ষীয়ে ভাষ্য দিলে, এছ পিগৰাকীয়ে ভাষ্য দিলে, সেই ভাষ্যত তেওঁলোকে গোটেই ঘটনাটোৰ লগত একো মিল নাই দেখা, যাৰ বাবে তেওঁলোকে গোটেই ঘটনাটো এতিয়া সন্দেহৰ দৃষ্টিৰে চাইছে। প্ৰসংগ লাইফ জেকেটৰ আমি কৈছোঁৱে, প্ৰসংগ ছিংগল ইঞ্জিন চালিত নাৱৰ কথা আমি কৈছোঁৱে। গতিকে উক্ত দিনাখন প্ৰকৃততে হৈছিল কি, প্ৰকৃততে কি ঘটিছিল, আৰু ইমান সাজু নোহোৱাকৈ তেওঁলোক কলৈ গৈছিল? আৰু যিহেতু বাৰম্বাৰ কৈ থকা হয় যে এখন নাওত উঠাৰ লগে লগে লাইফ জেকেট বাধ্যতামূলক, আমি মাজুলীৰ সেই দুৰ্ঘটনাটোৰ পিছতে যিধৰণে প্ৰশাসনে ব্যৱস্থা গ্ৰহণ কৰিছিলে, যিধৰণে চৰকাৰে ঘোষণা কৰিছিলে, তাৰপিছত সেয়া কি ফুটুকাৰ ফেন? লাইফ জেকেট কলৈ গ'ল? লাইফ জেকেট নোহোৱাকৈ কেনেকৈ যাত্ৰীয়ে যাত্ৰা কৰিব পাৰিছে? য'ত নেকি আৰক্ষীয়ে, যাক এক উদাহৰণ হিচাপে লোৱা হয়, সেই আৰক্ষীয়ে যদি খোদ আৰক্ষীয়ে লাইফ জেকেট পৰিধান নকৰে, তেতিয়াহ'লে সাধাৰণ ৰাইজক তেওঁলোকে কেনেকৈ ক'ব যে আপোনালোকে লাইফ জেকেট পৰিধান কৰি যাত্ৰা কৰক বুলি? এজন দুজন নহয়, আটাইকেইজনে লাইফ জেকেট সেইদিনাখন পৰিধান কৰা নাছিল। এটা কথা হৈছে যে কুশল কলিতাৰ মৃত্যু, যে মৃত্যু তেওঁলোকৰ মতে এটা এটা ঘটনা, এটা পৰি গ'ল, তেওঁ এটা ঘটনা ঘটি গ'ল, গতিকে আৰক্ষীক মানুহে বদনাম কৰিবলৈ সাজু হৈ থাকে, গতিকে আৰক্ষীক মানুহে বদনাম কৰিছে, সেয়া তেওঁলোকৰ নিজৰ ভাষ্য। কিন্তু কোনোপধ্যে এই কথা মানি ল'ব বিচৰা নাই পৰিয়াল তথা স্থানীয় ৰাইজে, তেওঁৰ বন্ধুবৰ্গই কুশল কলিতাৰ মৃত্যু সহজভাৱে ল'ব পৰা নাই। আমি পুনৰ কৈছোঁ যে আৰক্ষীয়ে হেনো সাঁতুৰিব নাজানিছিল, সেইবাবে তেওঁলোকে নাৱৰ ওপৰত মুখ মেলি চাই আছিল। তেওঁলোকে কুশল কলিতাক, নিজৰ সতীৰ্থগৰাকীক তেওঁলোকে উদ্ধাৰ কৰিবলৈ অকণো চেষ্টা নকৰিছিল, সেয়া কোনেও কোৱা কথা নহয়, সেয়া সেই ভিডিঅ'টোত আছে। কেনেকৈ তেওঁলোকে নাওখনৰ ওপৰতে ইফালৰ পৰা সিফাল কৰি ফুৰিছে, আনকি ইফাল সিফালো নাই কৰা, ভালকৈ যদি চোৱা যায় তেওঁলোকে একে ঠাইতে আছে আৰু চাই আছে, গোটেই দৃশ্যটো তেওঁলোকে চাই আছে। তেওঁলোকৰ এগৰাকী সতীৰ্থ পানীত ডুবি গৈ আছে। বহু প্ৰশ্ন এতিয়া উত্থাপন হৈছে, বহু সুৰুঙা এতিয়া ওলাইছে, বহু সুৰুঙা পোহৰলৈ আহিছে।
এই কুশল কলিতার মৃত্যুয়ে আকো এটা অন্তত আৰু এটা পুনৰ এবাৰ মানুহৰ মাজত সেই কথাখিনি আনক যে লাইফ জেকেট পৰিধান কৰাটো যেতিয়া পানীত বা নাওত যাত্ৰা কৰিব জাহাজত যাত্ৰা কৰিব তেতিয়া লাইফ জেকেট পৰিধান কৰাটো বাধ্যতামূলক পুনৰ এটা শিক্ষা হয়তো সকলোৱে লাভ কৰিব এই ঘটনাটোৰ পিছতে কিন্তু পুনৰ কৈছোঁ সেই সময়ছোৱাত একেগৰাকী আৰক্ষীয়ে কৰি কি আছিল যে তেওঁলোকৰ সতীৰ্থ এগৰাকীক তেওঁলোকে উদ্ধাৰ কৰিব নোৱাৰিলে